শ্রীমন্ত শঙ্করদেব সংঘৰ ভাতৃ সংগঠন কেন্দ্রীয় সেৱা বাহিনীৰ 28 সংখ্যক প্রতিষ্ঠা দিবস অসম বাংলাদেশ অসম পশ্চিমবঙ্গ তথা নামনি অসমৰ ধুবুৰী জিলাৰ হালাকুৰা নিধিৰাম ভকত মজলিয়া বিদ্যালয়ৰ প্রাঙ্গণত যোৱা কালিৰে পৰা দুদিনীয়াকৈ অনুষ্ঠিত হৈছে। প্রাপ্ত বাতৰি মতে শ্রীমন্ত শঙ্করদেব সংঘৰ ধুবুৰী জিলা শাখাৰ আতিথ্যত অনুষ্ঠিত হোৱা উক্ত কেন্দ্রীয় সেৱা বাহিনীৰ প্রতিষ্ঠা দিবসৰ প্রথম দিনা ৰাতিপুৱা নাম প্রসঙ্গ, বৃক্ষরোপণ, বিভিন্ন তোরণ উন্মোচন, সেৱা বাহিনী শিবিৰ, চিকিৎসা শিবিৰ, রক্তদান সভা আদি অনুষ্ঠিত হয়। ইয়াৰ পিছত শ্রীমন্ত শঙ্করদেব সংঘৰ পদাধিকাৰ কমলাকান্ত গগৈ বাপৰ সঞ্চালনাত অনুষ্ঠিত হোৱা কেন্দ্রীয় সেৱক সেৱিকা সন্মিলন উদ্বোধন করে সংঘৰ প্রধান সম্পাদক বাবুল বৰাবাপে। আৰু নির্দিষ্ট বক্তা বিশিষ্ট অতিথি হিচাপে অংশগ্রহণ করে কেন্দ্রীয় সেৱা বাহিনীর দীপক বৈশ্য বাপ, প্রদীপ হাজরিকা বাপ আৰু শঙ্কৰ শইকীয়া বাপে। নিশা শঙ্করী সংস্কৃতি আৰু জনগোষ্ঠীয় সমারোহ উদ্বোধন করে জ্যোতি চিত্রবনৰ অধ্যক্ষ তথা অসমৰ জনপ্রিয় শিল্পী বিদ্যাসাগৰ বাপে। গীত পরিবেশন করে জনপ্রিয় কণ্ঠশিল্পী রূপম কাকতি বাপে। পিছদিনা 8 অক্টোবৰত ৰাতিপুৱা পৰিৱেশ নিকাকৰণ সামূহিক নাম প্ৰসংগৰ পিছত ধৰ্মৰ ধ্বজা উত্তোলন কৰে পদাধিকাৰ কমলাকান্ত বাপে। পিছত ভাগৱত ভ্ৰমণ আৰু সাংস্কৃতিক শোভাযাত্ৰা অনুষ্ঠিত হয়। আজি ৰাতিপুৱা 11 বজাত সাম্প্ৰতিক সময়ৰ যুৱ সমাজ আৰু আমাৰ কৰণীয় শীৰ্ষক এক আলোচনা চক্ৰ পদাধিকাৰ কমলাকান্ত গগৈ বাপৰ সঞ্চালনাত অনুষ্ঠিত হোৱা উক্ত কাৰ্যসূচী উদ্বোধন কৰে প্ৰধান সম্পাদক বাবুল বৰাবাপে। উক্ত সভাত স্মৃতিগ্ৰন্থ উন্মোচন কৰে কোচ ৰাজবংশী সাহিত্য সভাৰ সভাপতি ডক্টৰ দ্বিজেন্দ্ৰনাথ ভকত বাপে। আলোচক হিচাপে অংশগ্রহণ করে ডক্টৰ জগত কলিতা বাপ, ধুবুৰী ভোলানাথ শর্মা বিদ্যালয়ৰ অধ্যাপক ডক্টৰ উপেন্দ্ৰজিৎ শর্মা বাপ আদিয়ে। পরবর্তী পদাধিকাৰ কমলাকান্ত গগৈৰ সঞ্চালনাত অনুষ্ঠিত হোৱা ধৰ্মালোচনী সভাত সংঘৰ মুখ্য উপদেষ্টা ভবেন্দ্ৰনাথ ডেকা বাপ, উপ পদাধিকাৰ বসুন্ধৰ ডেকা বাপ, কেন্দ্ৰীয় যুটীয়া সম্পাদক ডক্টৰ দুৰ্লভ পাঠক বাপ, সংঘৰ বেংকৰ অধ্যক্ষ হৰেন্দ্ৰ বৰা বাপ, অতুল ডেকা বাপ, কেন্দ্ৰীয় শিশু আই মাতৃ কল্যাণ সমিতিৰ সভানেত্ৰী কিৰণ শইকীয়া আই, মণীন্দ্ৰ মহন্ত বাপ, মাধৱদেৱ মহন্ত বাপ, প্ৰদীপ চন্দ্ৰ ৰাভা বাপ, অমল কৃষ্ণ দাস বাপ আদিয়ে ভাষণ দিয়ে। সন্ধিয়া এক আকৰ্ষণীয় সাংস্কৃতিক সন্ধিয়া অনুষ্ঠান অনুষ্ঠিত হয়। বঙাইগাঁৱৰ পৰা ষ্টাফ ৰিপৰ্টাৰ প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অল আছাম নিউজ 30। বিশ সংখ্যক যিটো প্ৰতিষ্ঠা দিৱস যোৱাকালিৰ পৰা অনুষ্ঠিত হৈছে, দুদিনীয়া কাৰ্যসূচী, আজি শেষৰ দিনা কাৰ্যসূচী। যোৱাকালি কাৰ্যসূচী 2 বজাত, ৰাতি 2 বজাত সামৰাৰ পিছত আজি পুৱা 9 বজাৰ পৰা পতাকাৰ ফুলত, 9:30 বজাত সাংস্কৃতিক শোভাযাত্ৰা আৰু 11 বজাৰ লগে লগে যিখন আলোচনা চক্ৰ, এই সভাখন অনুষ্ঠিত হৈছে। আৰু মই নিজে এই সভাখনি উদ্বোধক হিচাপে উপস্থিত হৈছোঁ, প্ৰধান সম্পাদক হিচাপে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ। শ্ৰীমন্ত শংকৰদেৱ মুখ্য উপদেষ্টা যিগৰাকী, তেখেত মুখ্য অতিথি হিচাপে উপস্থিত হৈছে, তেখেতে আৰু এই সভাতে কেইবাগৰাকী আলোচকীয়ালৈ আমি আনিছোঁ, বিশিষ্ট অতিথি সন্মানীয় অতিথি আলিনী সন্মানীয় তেখেতসকল আহিছে। বিষয়টো হৈছে যে বৰ্তমানৰ যুৱক সমাজ, তেওঁলোকৰ কৰণীয় কৰ্তব্য, এই সম্পৰ্কে এই আলোচনা চক্ৰ আমি আগবঢ়িম। বৰ্তমান সাম্প্ৰতিক যিখন সমাজ, এই সমাজখনত যুৱকসকলৰ কৰণীয় যিখিনি কাম, শ্ৰীমন্ত শংকৰদেৱ সংঘ আজি 26 বছৰ যিটো কাম কৰিছে, 12 বছৰ আৰু 35 বছৰৰ ভিতৰত ডেকা ডেকেৰি বা ডেকা যুৱক যুৱতীসকলক এই সংগঠন কৰিছে। আজি নহয় ভাৰতবৰ্ষত এনেকুৱা সংগঠন নাই, এই সংগঠন কেৱল আধ্যাত্মিক আৰু নৈতিক শিক্ষাৰ মূল সংগঠন আছে। কিন্তু শ্ৰীমন্ত শংকৰদেৱ সংগঠনৰ কথাটো হৈছে যে নৈতিক আৰু আধ্যাত্মিক শিক্ষা এটা ধৰ্মীয় পণ্ডিত থাকি, এটা অনুশীলনৰ মাজত থাকি, এটা অনুশাসনৰ মাজত থাকি, সেই ক্ষেত্ৰত পৰিশীলিত এটা জীৱন যাপনৰ কাৰণে তেওঁলোকক এটা সঁচা অৰ্থত এগৰাকী প্ৰকৃত মানুহ হিচাপে গঢ়ি তুলিবৰ কাৰণে যিখিনি কাম, সেইখিনি কাম শ্ৰীমন্ত শংকৰদেৱ মংগলে বিভিন্ন সময়ত কৰি আহিছে আৰু এই ভাবি ভৱিষ্যতৰ প্ৰজন্মলৈ শ্ৰীমন্ত শংকৰদেৱ মংগলে সফল লাগিছে। অসমৰ যিটো আত্মসামাজিক দিশ তাক উন্নয়ন কৰিব লাগিব, অসমৰ যিটো ৰাজনৈতিক প্ৰেক্ষাপট এইটো উন্নত কৰিব লাগিব, অসমৰ সাহিত্য সংস্কৃতি উন্নয়ন কৰিব লাগিব, সাহিত্য সংস্কৃতিক মানুহৰ মাজলৈ লৈ যাব লাগিব, জাতি জনগোষ্ঠীৰ লোকক বিশ্বাসত ল'ব লাগিব, জাতি জনগোষ্ঠীৰ লোকক একেলগে এখন বাৰ্তা দিব লাগিব, সৰু অসমখনক বৃহত্তৰ এখন পৃথিৱীৰ লগত খোজ মিলাব পৰাকৈ সমৰ্থতা গঢ়ি তুলিবৰ কাৰণে শ্ৰীমন্ত শংকৰদেৱ সংঘই কৰাৰ কামৰ লগত সকলোকে আমি আজি সভাৰ পৰা আহ্বান জনাইছোঁ। আৰু এই অঞ্চলত প্ৰথমবাৰৰ কাৰণে এনেকুৱা সভা অনুষ্ঠিত কৰা হৈছে। আমাৰ ইয়াতে খুব মুষ্টিমীয় কম লোকেৰে ধুবুৰী জিলা গঠিত, কিন্তু আমাৰ নৰ্থ বেংগলত আছে, ৱেষ্ট বেংগলত আমাৰ জিলা আছে। আজি আপোনালোকে দেখিছে আমাৰ এলাডুঙাত আমাৰ নতুন প্ৰাথমিক আজি হৈছে, জলপাইগুৰিত আমাৰ আছে, বিভিন্ন ঠাইত আছে যদিও পশ্চিমাঞ্চলত আমাৰ প্ৰভাৱ কিছু কম আছে। কিন্তু মই আজি যিটো অনুষ্ঠান ইয়াৰ জৰিয়তে মই আহ্বান জনাম যে কোচ ৰাজবংশীৰ যিটো নৰনাৰায়ণ
আৰু চিলাৰাই বীৰ চিলাৰাই যিখন ৰাজ্য, এই ৰাজ্যখনত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ প্ৰকৃত মৰ্যদা ইয়াতে পাইছিল। শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই যদি জীৱনত কিবা কৰিবলৈ পালে, সৃষ্টিৰাজি কৰিবলৈ পালে, তাৰ মূলতে চিলাৰায় নৰনাৰায়ণৰ নাম চিৰজীৱন শ্ৰীমন্ত শংকৰদেৱ সংঘই লৈ থাকিব আৰু অসমী জাতি থাকে মানে চিলাৰায় নৰনাম আমাৰ বুকুত আমাৰ হৃদয়ত জীয়াই থাকিব। থেংক ইউ।